আসংখ্যা এভরিওয়ান মই লক্ষ্য পুনৰবাৰ আপোনালোকৰ এই চেনেললৈ স্বাগতম জনাইছোঁ। অলৰেডি আমি ডিভিজিবিলিটি ৰুলছৰ ওপৰত ভিডিঅ' এটা দিয়া হৈছে, আপোনালোকে নিশ্চয় চাইছে। ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হয় কাৰণ ইয়াৰ পৰা এছআই আসাম পুলিচৰ এছআইটো ইয়াৰ পৰা প্ৰশ্ন আহিছিলে, ডাইৰেক্টলি এইটো প্ৰশ্ন আহিছিলে, আমি সেইটো ছল্ভ কৰিলোঁ, আপোনালোকে চাব পাৰিব সহজত মাত্ৰ 2 ছেকেণ্ডত কেনেকৈ ছল্ভ কৰিব লাগে সেই সম্পৰ্কে আমি ডিছকাছ কৰিছিলোঁ। চাওক, এনেকৈ যদিহে আমাক ডাঙৰ নাম্বাৰ এটা দিয়া থাকে, এই ডাঙৰ নাম্বাৰটো মাত্ৰ 4ৰে ডিভিজিবল হ'ব বুলি আমি মাত্ৰ 2 ছেকেণ্ডত ওলাইছিলোঁ, সেইটো আপোনালোকে চালে। আজি আমি ডিছকাছ কৰিম 7 আৰু 11ৰ ডিভিজিবিলিটি ৰুলটো। 7 আৰু 11 চাওক, ফাৰ্ষ্টত আমি 11ৰটো চাওঁ। 11ৰ ডিভিজিবিলিটি ৰুলছ বা 11 কেনেকৈ নাম্বাৰবিলাক দেখা মাত্ৰকে এই নাম্বাৰটো দেখাৰ মাত্ৰকে কেনেকৈ আপোনালোকে 11ৰ ডিভাইড যাব নাই সেইটো ওলাব। চ' হৰণ কৰিবলৈ আমি নিশ্চয় হৰণ কৰিব পাৰিম, কিন্তু এনেকৈ হৰণ কৰোঁতে বহুত দীঘল দীঘল হয় আৰু বহুত বেছি টাইম লাগে, আমাৰ 5-6 মিনিট সময় গুচি যায় এনেই। গতিকে আমি মাত্ৰ দেখা মাত্ৰকে কেনেকৈ ওলাব পাৰিম সেই সম্পৰ্কে ডিছকাছ কৰিম। চাওক, যেনেকৈ আগৰ ৰুলবিলাক আছিলে তাৰ নিচিনা একেই 11ৰে ডিভাইড যাব নাই চাবলৈ আমি কি কৰিম, অল্টাৰনেট নাম্বাৰবিলাকৰ চাম, অৰ্থাৎ যোগফল ওলাম আৰু তাহাঁতৰ ডিফাৰেঞ্চ অৰ্থাৎ ছাবট্ৰেক্ট কৰি দিম। ঠিক আছে, অল্টাৰনেট নাম্বাৰবিলাকৰ চাম, যোগফল আৰু তাহাঁতক ছাবট্ৰেক্ট কৰি দিম। এক্সাম্পল দিয়া আছে, চাওক যিটো প্ৰথম নাম্বাৰ আছিলে 3432, এই নাম্বাৰটো চাওক, 3432 যিটো নাম্বাৰ আছিলে আমাৰ ওচৰত, 3432 এই নাম্বাৰবিলাকৰ ফাৰ্ষ্টত অল্টাৰনেট মানে এটাৰেই এটা নাম্বাৰ, দুটাৰ যোগফল কৰিম, 3 আৰু 3 যোগ কৰিলে 6 হ'ব, আকৌ বাকী যি অল্টাৰনেট থাকি গ'ল সেইবিলাকত যোগ কৰিম, 4+2 যোগ কৰিলে 6 হ'ব। আৰু যদিহে তাহাঁতৰ দুইটাৰে যিটো যোগফল পাম সেইটাৰ মাজৰ পাৰ্থক্য অৰ্থাৎ মাইনাছ কৰি দিম, মাইনাছ কৰিলে যদিহে 0 ওলায় বা যদিহে 11ৰে হৰণ যোৰা ওলায়, নাম্বাৰটো যদি 11ৰে হৰণ যায় যিটো নাম্বাৰ ওলাব, তেনেহ'লে সেই নাম্বাৰটো কি হ'ব, 11ৰে হৰণ যাব। গতিকে যিটো আমাৰ নাম্বাৰ দিয়া আছিলে 3432 ইয়াক 11ৰে হৰণ যাব। একেবাৰে চিম্পল, নিশ্চয় বুজি পালে। পুনৰবাৰ আমি কি কৰিম যে সদায় আপোনালোকে চাব অল্টাৰনেট নাম্বাৰবিলাক ওলাব, 3+3 = 6 হ'ল, আকৌ ঠিক তেনেদৰে অল্টাৰনেট এই এটা এৰি এটা নাম্বাৰ, 4+2 = 6 হ'ল, দুটাৰ মাজৰ পাৰ্থক্য অৰ্থাৎ মাইনাছ কৰিলে 6-6 = 0 হ'ল। যদিহে 0 ওলায় বা যদিহে 11ৰে হৰণ যোৱা নাম্বাৰ ওলায় তেনেহ'লে সেই নাম্বাৰটো কি হ'ব, সেই নাম্বাৰ গোটেই ডাঙৰ নাম্বাৰটোক 11ৰে হৰণ যাব। ঠিক আছে, আৰু এটা এক্সাম্পল ল'ম আমি আৰু এটা এক্সাম্পল ল'লে কি হ'ব, এটাৰে এটা নাম্বাৰ আপোনালোকে যোগ কৰক, 8-2 = 10 আছিলে, চাওক ভালকৈ যোগ কৰক, 8-2 = 10, 2-4 = 14, এটা পালে 14 আৰু বাকী যি এইট হৈ গ'ল, 1 আৰু 2 = 3 ওলালে, -3, 14+3 ক'লে কিমান ওলালে, 11 ওলালে। গতিকে এই গোটেই ডাঙৰ নাম্বাৰটোক 11ৰে হৰণ যাব, কাৰণ 11ৰে নিজকে নিজেতো হৰণ যাবই, যদিহে 0 ওলায় বা 11ৰে যদি হৰণ যোৱা নাম্বাৰ ওলায়, 11ৰে কি হ'ল, হৰণ যোৱা নাম্বাৰ হ'ব লাগিব, তেতিয়া গোটেই ডাঙৰ নাম্বাৰটোকো ডিভাইড যাব। ঠিক আছে, নিশ্চয় বুজি পাইছে, কোনো ধৰণৰ অসুবিধা হোৱা নাই আপোনালোকৰ। তাৰ নেক্সট এটা ডাঙৰ নাম্বাৰ আছিলে, সেইটো আমি কি কৰিম, এটাৰ ইয়াত অল্টাৰনেট নাম্বাৰবিলাক যোগ কৰিম, 4-2 = 6 হ'ল, 6+11 হ'ল, 11+12, অল্টাৰনেট নাম্বাৰবিলাক যোগ কৰি 12 পাৰোঁ। ঠিক তেনেদৰে বাকী ৰৈ যোৱা অল্টাৰনেট নাম্বাৰবিলাক যোগ কৰক, 9-3 কিমান, 12, 12+7 = 19, 19+4 = 23, এটা ওলালে আমাৰ 23। ঠিক আছে, এতিয়া পাৰ্থক্য ওলাই দিয়ক, পাৰ্থক্য মানে ডাঙৰটো পৰা সৰুটো মাইনাছ কৰি দিয়ক, 23-11 মুখতে ওলাই আছে, 23 পৰা যদি চৰি 11 নহয় 12 হয়, 23 পৰা যদি 12 গুচি যায় পুনৰবাৰ 11 থাকিলে, আৰু এই 11টোক 11ৰে হৰণ যায়, সেইকাৰণে 11টোক 11ৰে হৰণ যায়, গতিকে এই গোটেই ডাঙৰ নাম্বাৰটোকে কি হ'ব, 11ৰে হৰণ যাব। নিশ্চয় বুজি পালে আপোনালোকে, 11ৰে হৰণ যাবলৈ মাত্ৰ আপোনালোকে অল্টাৰনেট নাম্বাৰবিলাক যোগ কৰিব, অল্টাৰনেট মানে এটাৰ এটা নাম্বাৰবিলাক যোগ কৰিব, আৰু যোগ কৰি পিনি যিটো যোগফল পাব দুইটাৰ মাজত পাৰ্থক্য অৰ্থাৎ মাইনাছ কৰি দিব, ডিফাৰেঞ্চ ওলাই দিব, আৰু সেই ডিফাৰেঞ্চ যদিহে 0 হয় বা 11ৰে যদিহে হৰণ যায়, পুনৰবাৰ কৈছোঁ 11ৰে যদিহে হৰণ যায় যিটো নাম্বাৰ পাব, তেনেহ'লে গোটেই ডাঙৰ নাম্বাৰটোকো 11ৰে হৰণ যাব। ঠিক আছে, নিশ্চয় বুজি পাইছে, মই বুজি পাইছে বুলি ধৰি লৈছোঁ, যদিহে বুজা নাই ভিডিঅ'টো পুনৰ ৰিপিট চাব পাৰিব, 11ৰ ৰুলটো নিশ্চয় বুজি পালে, যদিহে অসুবিধা আছে পুনৰ ৰিপিট চাব পাৰিব, বা যিসকলে আগৰ ভিডিঅ'টো চোৱা নাই তেখেতসকলে সেই ভিডিঅ'টো চাই ল'ব। তাৰ নেক্সট আছিলে ডিভিজিবিলিটি বাই 7, 7ৰ ডিভিজিবিলিটি ৰুল দুটা আছে, এটাটো বহুত দীঘল হয়, ইমান দীঘল যে তাক নৰ্মেলকৈ কৰিলে আমাৰ সুবিধা হয়, আৰু এটা এইটো মেথড আছে, এই মেথডটোত বহুত বেছি ডাঙৰ নাম্বাৰ ওলাবলৈ অলপমান কঠিন হয়, কিন্তু এনেকুৱা ধৰণৰ 5-6 ডিজিটৰ নাম্বাৰবিলাক আপোনালোকে সহজতে ওলাব পাৰিব। কি কৰিব আপোনালোকে ডিভিজিবিলিটি বাই 7ৰ কাৰণে, লাষ্টৰ যিটো ডিজিট আছে, লাষ্টৰ যিটো সংখ্যা আছে, লাষ্টৰ যিটো ডিজিট আছে, সেই ডিজিটটোক ডাবল কৰি দিব, তাৰ দুগুণ কৰি দিব, আৰু বাকী যিবিলাক ৰিমেইনিং আছে বাকী নাম্বাৰৰ পৰা মাইনাছ কৰি দিব। কি কৰিব লাগে মই আপোনাক ভালকৈ এক্সাম্পলৰ সহায়ত বুজাই দিছোঁ, যেনেকৈ 413 এই গোটেই নাম্বাৰটো লাষ্টৰ ডিজিটটো কি হয়, 3 হয়, গতিকে 3টোক ডাবল কৰি দিয়ক, 3টোক দুগুণ কৰি দিয়ক, দুগুণ কৰিলে 6 হ'ব, দুগুণ কৰিলে কিমান হ'ব, 6 হ'ব, গতিকে
এই ছয়টো বাকী ৰৈ যোৱা নাম্বাৰৰ পৰা মাইনাছ কৰি দিয়ক, 41ৰ পৰা মাইনাছ কৰি দিয়ক, মাইনাছ কৰিলে কিমান পাব 35 পাব। এই 35ক 7 হৰণ যায় নাই, আপুনি ক'ব 35ক হৰণ যায় 7 × 5 = 35, গতিকে এই গোটেই ডাঙৰ নাম্বাৰটোকো হাতেৰে ডিভাইড যাব, হৰণ যাব। ঠিক আছে, মই পুনৰবাৰ কৈছোঁ যে লাষ্টৰ যিটো সংখ্যা আছে ইয়াত 3 আছিলে, ইয়াক ডাবল কৰি দিব লাগে 6 হৈ যাব, আৰু ডাবল কৰি পিনি ৰিমেইনিং নাম্বাৰ বাকী ৰৈ যোৱা নাম্বাৰৰ পৰা মাইনাছ কৰি দিব লাগে, 41ৰ পৰা 6 মাইনাছ কৰিলে 35 হ'ব। এই 35ক 7 হৰণ যাবনে চাব লাগে, আপুনি ক'ব 7 হৰণ যাব 7 × 35, গতিকে এই ডাঙৰ নাম্বাৰটোকো হাতেৰে হৰণ যাব। ঠিক আছে, পুনৰবাৰ নেক্সট নাম্বাৰটো আপোনালোকে চাওক, মাত্ৰ আপোনালোকে কি কৰিব, ডাবল কৰি দিয়ক, ডাবল কৰিলে একৰ পৰা একক ডাবল কৰিলে 2 হৈ গ'ল, 2টোক বাকীটোৰ পৰা মাইনাছ কৰি দিয়ক, 288 হৈ যাব, হ'ব চৰি 287 হৈ যাব, হ'বনে 287ক 7 ডিভাইড যাব, আপোনালোকে ক'ব যাব 7 × 4 = 7, গতিকে এই গোটেই ডাঙৰ নাম্বাৰটোকো 7 ডিভাইড যাব। ঠিক আছে, ঠিক তেনেদৰে পুনৰবাৰ আপোনালোকে চাওক, ইয়াত 7 আছিলে, 7টোক ডাবল কৰি দিয়ক, ডাবল কৰিলে 14 হৈ যাব, 14টো মাইনাছ কৰি দিয়ক, 26 ইয়াত 22 হ'ল, 22 হ'ব চৰি 12 হ'ল, 12 পৰা 4 গ'ল কিমান হ'ব, 12 পৰা 4 গ'ল 8 থাকিলে, 0 থাকিলে, 1 থাকিলে, 3 থাকিলে, এতিয়া 3108ক 7 ডিভাইড যাব, আপুনি ক'ব যাব, কাৰণ 7 × 4 = 28, 3 × 0 7 × 28, 2 × 28 হ'ল 7 × 28, 444 বাৰ গ'ল, গতিকে এই গোটেই ডাঙৰ নাম্বাৰটোকো 7 ডিভাইড যাব। নিশ্চয় বুজি পাইছে আপোনালোকে, মাত্ৰ লাষ্টৰ নম্বৰটোক ডাবল কৰিব দিব লাগে, বাকী ৰৈ যোৱা নাম্বাৰৰ পৰা মাইনাছ কৰি দিব লাগে, আৰু 7 ডিভাইড যাব নাই সেইটো চাব লাগে। বুজি নিশ্চয় পাইছে, কিবা অসুবিধা থাকিলে ভিডিঅ'টো পুনৰ ৰিপিট চাব পাৰিব, আৰু 11টো নিশ্চয় বুজি পালে আপোনালোকে যে 11টো কি আছিলে, মাত্ৰ অল্টাৰনেট নাম্বাৰবিলাক যোগ কৰিব লাগে আৰু লাষ্টত তাৰ পাৰ্থক্য অৰ্থাৎ মাইনাছ কৰি দিব লাগে, আৰু মাইনাছ কৰি যদি 0 ওলায় বা 11 যদি হৰণ যোৱা নাম্বাৰ ওলায় তেনেহ'লে গোটেই ডাঙৰ নাম্বাৰটোকো 11 হৰণ যাব। ঠিক আছে, আশা কৰিছোঁ আপোনালোকে সম্পূৰ্ণ বুজি পাইছে কেনেকৈ কৰিছোঁ, আৰু এটা ইম্পৰ্টেণ্ট কথা যে এইখিনিতে ভিডিঅ'বিলাক যিমান পাৰোঁ দিবলৈতো চেষ্টা কৰি আছোঁ, কিন্তু এইখিনি বহুত বেছি ব্যস্ত হৈ আছোঁ, বহুত বেছি বিজি হৈ আছোঁ, সেইটো কাৰণে হয়তো ভিডিঅ' যিমান পাৰোঁ দিবলৈ চেষ্টা কৰি আছোঁ, কিন্তু লং ভিডিঅ' বনোৱাত অসুবিধা আছে, অলপমান সময় লৈ আপুনি ভিডিঅ'বিলাক বনাবলৈ চেষ্টা কৰি আছোঁ, কিন্তু বহুত বেছি ব্যস্ত হৈ আছোঁ, নিশ্চয় আপোনালোকে বুজি পাইছে, বাকী নিশ্চয় ভালকৈ কণ্টিনিউ পুনৰবাৰ কৰা হ'ব, সকলোবিলাক মেথছে হওক বা ইংলিছে হওক বা জিকে হওক বা জি এছ পেপাৰে হওক, সকলোবিলাক ৰিজনিঙে হওক, সকলোবিলাক পুনৰবাৰ কণ্টিনিউ কৰিবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে, যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰক, আৰু ভালকৈ প্ৰিপেৰেশ্যন চলাই যাওক, মটিভেশ্যন ডাউন হোৱাটো স্বাভাৱিক কথা হয়, কাৰণ এক্সামিনেশ্যনটো বাৰে বাৰে কি কৰি আছে, পষ্টপ'ন কৰি আছে, যিহেতু এক্সামিনেশ্যনটো বাৰে বাৰে পষ্টপ'ন আছে, সেইকাৰণে বহুতৰে মটিভেশ্যন অলপ হ'লেও কমি গৈছে, সেইটো স্বাভাৱিক কথা হয়, কিন্তু আমি পুনৰবাৰ মটিভেশ্যনটো ঘূৰাই আনিব লাগিব, কাৰণ প্ৰিপেৰেশ্যন ভালকৈ কৰিবই লাগিব, তাৰ অল্টাৰনেটিভ ৰাস্তা আমাৰ হাতত নাই, আমি হ'লোঁ এক্সপিৰিয়েণ্ট, গতিকে আমাৰ মাত্ৰ এটাই লক্ষ্য হ'ব লাগে যে আমি নিজৰ বেষ্টটো যাতে এক্সামিনেশ্যনত দিব পাৰোঁ, এনেকুৱাকৈ দিব পাৰোঁ যাতে আমাৰ মেৰিট লিষ্টত নাম আহে, আৰু নেক্সট যোনটো এপইণ্টমেণ্ট লেটাৰ দিব, সেই এপইণ্টমেণ্ট লেটাৰ যাতে আমি ল'ব পাৰোঁ আৰু নিজে আমি জইন কৰিব পাৰোঁ, সেইকাৰণে সেইটো হিচাপত আমি পঢ়িব লাগিব আৰু নিজৰ বেষ্টটো দিব লাগিব, কাৰণ মই এটা কথাই মাত্ৰ বাৰে বাৰে আপোনালোকক কওঁ যে এনেকুৱা ধৰণৰ ডাঙৰ ভেকেঞ্চি পুনৰ দুবাৰ নাহে, যিটো ভেকেঞ্চি আহিছে আগতে মই বাৰে বাৰে কওঁ যে এটা কথা আপোনালোকে যাতে মটিভেট হয় ভিডিঅ' চৰি আপোনালোকে যাতে মটিভেট হয় পঢ়িবলৈ বেছিকৈ, যে আগতে খুব বেছি 100 আৰু 150টা যদি পোষ্ট ওলায় বা 200টা পোষ্ট ওলালে আমি বহুত বেছি সংখ্যা পোষ্ট ওলাইছে বুলি কওঁ, ইমান ডাঙৰ ভেকেঞ্চি ওলাইছে, 200টা পোষ্ট আছে, 100-150টা পোষ্ট আছে, কিন্তু এইবাৰ আপোনালোকে নিজে কল্পনা কৰক যে একেলগে ওলাইছে 13,000টা পোষ্ট, একেলগে ওলাইছে 4,000টা পোষ্ট, একেলগে ওলাইছে 26,000টা পোষ্ট, চ' এনেকুৱা ধৰণৰ ডাঙৰ ভেকেঞ্চি কিন্তু পুনৰ দুনাই নাহে, গতিকে এইবাৰ যিহেতু ইমান ডাঙৰ ভেকেঞ্চি আহিছে, এই ভেকেঞ্চিতে আমি নিজৰ নামটো ভৰাবই লাগিব, সেইটো হিচাপত প্ৰিপেৰেশ্যন কৰক, সেইটো হিচাপত আপোনালোকে নিজৰ বেষ্ট দিবলৈ চেষ্টা কৰক, যাতে পিছত আপোনালোকে পস্তাবলগীয়া নহয় যে ইয়াতকৈ মই ভালকৈ পঢ়াহেঁতেন চাগে পালোহেঁতেন, মাত্ৰ 2 মাৰ্কৰ কাৰণে নাপালোঁ, তেনেকুৱা ধৰণৰ যাতে নহয়, সেইকাৰণে ভালকৈ প্ৰিপেৰেশ্যন কৰক, ভালকৈ প্ৰিপেৰেশ্যন বৰ্তমানে চলাই যাওক, ইমানে ক'ব লগা আছিলে, বাকী পুনৰবাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, ধন্যবাদ।